তোমরা সিদ্ধে সিদ্ধ মাছ মারতাম লাগে। মানে শুব দিছিলোঁ, অসমীয়াদি শুব দিছিলোঁ, শুব এতিয়া মই গাটো ধুৱাই দিওঁ ভালদৰে, তাৰপিছত ধুনীয়া গাহৰিটো হৈ যাব। ৰ ৰ ৰ অঁ এই শুব খুজিছে, অঁ শুব, অঁ তত ইনো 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 হু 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 দে ভৰিটো দাম দাম এইটো দাম এইটো দাম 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 এইটো দাম দে এইটো দাম দাম মানুহ বেছি দেখা পাইছে কাৰণে কিজনী আজি কথাও নুশুনে নেকি, ভালকে ভালকে ধুৱাই দে ৰ, লেতেৰা হৈ আছে দে। মানে কথা আজি এইটো ভালকৈ গা ধুটো ধুই ল, তাৰপিছত মানে কালবং ইউনা মানে খাটি এটা ল'ব লাগে, তাত গা ধোৱা হ'ল এইটা হু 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 চব বুজাই দিছোঁ, হু বুলি ক'লে শুব লাগে দে অঁ দে এতিয়া শুব আৰু সি। এতিয়া মই এনেকৈ তাক মালিচ কৰি থাকিব লাগিব, সদায় এনেকৈ মালিচ কৰিব লাগিব, তাক হাতে ভৰিয়ে এনেকৈ মালিচ কৰিব লাগিব, মালিচ কৰোঁ মাজে মাজে এনেকৈ মালিচ কৰোঁ। ভৰিটো দাং ভালকৈ দাং, অঁ দাঙি ৰাখিবি, অঁ এনেকৈ দাঙি ৰাখ, অঁ এই এনেকুৱা চব মই অসমীয়াইদি কাৰ্বিয়েদি চব বুজাই তাক ধুনীয়াকৈ গা চা ধুৱাই ৰাখোঁ, বা কি মই চিৰোঁ অঁ চিৰোঁ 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 দাং দাং অঁ ধুনীয়া দেই। এতিয়া গা ধুৱাই দিলোঁ না, এতিয়া হাতত পানী আছে, বোকা আছে, এই ধূলিত চব মালিচ কৰিব লাগে। আৰু সেইফালে বাগৰু বুলি কয়, সেইফালে ঘূৰি সিফালে লগা লাগে ইনো তো লগা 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 তো লগা চিটিং চিটিং ইনো চিটিং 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 তেতিয়া বহুতকেইটা মানুহক মানে এনেকুৱা কৰিব না তো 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 বা কি চিৰোঁ চিৰোঁ দাঙি দি দাঙি দি দাঙি দি ভৰিটো দাঙি দি দাং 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 মই এইটো আচৰিব লাগিব না, পোক আছে কিবা আছে, অঁ দাং দাঙি ৰাখোঁ দাঙি ৰাখোঁ এনেকুৱাকৈ অঁ এইটো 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 দাং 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 এই দাঙি দিছে। এনেকৈ মই পোহপাল কৰোঁ বছৰত, এইটো গাহৰিটো এক বছৰ এক মাহ হৈছে নাই বুলিও এক কুইণ্টেল ধৰি থৈ দিম, দে এনেকৈ মোৰ ভাষা গোটেই মই তাক বুজাই দিওঁ গাহৰিটোক, ঘৰৰ টাইমতো কষ্ট নাপায়, বেপাৰী নিয়াৰ টাইমতো কষ্ট নাপায়, সেনেকুৱাকৈ আৰু। কিছুমান মানে গাহৰি পালা মানুহ আছে কিন্তু ৰ ৰ ৰ ৰ গাহৰি পালা মানুহ আছে কিছুমান গাহৰিটোক কথাই বুজাই নিদিয়ে, সেইটো কাৰণে ধৰোঁতে বিৰাট কষ্ট পায় বেপাৰী মখা। আজিকালি বেপাৰী নাহা হৈ গ'ল, মই কিন্তু মোৰ ঘৰৰ পৰা যিমান গাহৰি লৈ গৈছে ক
কাকো মানে কষ্ট দিয়া নাই, গোটেই কথা মই শিকাই দিওঁ।